হেল্লো ফ্ৰেণ্ডছ, বহুদিন মূৰত মই মোৰ এটা ব্লগ আপোনালোকৰ মাজত আগবঢ়াবলৈ আহিলোঁ। খবৰ মোৰ ভালেই, আপোনালোকেও নিশ্চয় ভালেই আছে। বহুদিনৰ পৰা ক'তো যোৱা নাছিলোঁ, ক'ত যাওঁ ক'ত নাযাওঁ বুলি আমি ওলালোঁ পুৱা 5 বজাতে শ্বিলং অভিমুখে। অকণমান দূৰ আহি আমাৰ প্লেনিং আমি চেঞ্জ কৰি দিলোঁ। শ্বিলঙতনো বাৰে বাৰে আমি কিমান গৈ থাকিম, সেইকাৰণে আমি প্লেন চেঞ্জ কৰি লাইটলামলৈ বুলি ওলালোঁ। বহুত শুনি আছিলোঁ অকোৱা পকোৱা ৰাস্তাৰ মাজে মাজে গুগল ইণ্ডিকেশ্যনৰ জৰিয়তে আমি আহি ওলালোঁ লাইটলামৰ ৰাস্তালৈ বুলি। আহি কিন্তু বেয়া লগা নাই, তাৰ মাজতে এটা ধুনীয়া স্পট আমি দেখি ৰৈ দিলোঁ। তাতে অকণমান ফটো ছেশ্যন নকৰি নোৱাৰিলোঁ, ইমান যে সেউজীয়া পৰিৱেশ তাতে, আৰু ইমান ধুনীয়া পৰিৱেশ, মই ভাষাহীন হৈ পৰিছোঁ। লাইটলামত মোৰ এইটো প্ৰথমবাৰ এটা সৰু শ্বট আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। ইমান যে ধুনীয়া প্ৰকৃতি, প্ৰকৃতি সঁচাকৈ ধুনীয়া, মনোমোহা। অকণমান দেৰি তাতে জিৰণি লৈ আমি ওলালোঁ লাইটলামৰ মেইন স্পটটোলৈ বুলি। চাওকচোন ৰাস্তা ইমান ধুনীয়া, আকাশে যেন মাটি চুই আছে, তেনেকুৱা লগা নাই নে বাৰু। আহি আহি আমি আহি পালোঁ লাইটলামৰ সেই স্পটটোলৈ বুলি। সেইটো স্পটৰ নাম কি আছিলে জানো মই পাহৰি থাকিলোঁ, আৰু দৃশ্য দেখি মই ক'ব নোৱাৰা হৈ পৰিলোঁ। তাতে আৰু বেটাৰ ফূৰ্তি, চুমু খাইছে, মুচিও লৈছে, দুষ্ট হৈছে আজিকালি। ইয়াত আহি তাৰ ফূৰ্তি ঠিক ক'ব নোৱাৰা হৈ আছে, কি কৰোঁ কি নকৰোঁ তাৰ কোনো ঠিক নাইকিয়া হৈ গৈছে। তাতে আহি লাইটলামৰ এডোখৰা জেগাত ইমান যে ধুনীয়া বতাহ বুলিছে, আৰু খানা আমি ঘৰৰ পৰাই বনাই আনিছিলোঁ, শাওন মাহ পালি আছোঁ সেইকাৰণে। ইয়াৰ মাজত আহি মই বলিয়া হৈ গৈছোঁ তাৰ ওপৰত খানাৰ সমাহাৰ, কি যে নাছিলে তাত, চুইটকৰ্ণ পপকৰ্ণৰ পৰা আৰম্ভ কৰি মেগি আনাৰসলৈ বুলি। আনাৰস দেখি মই ৰ'ব নোৱাৰা হৈ থাকোঁ, আনাৰস লোভনীয় সকলোৰ বাবে নহয় জানো, মই ৰখিবই নোৱাৰিলোঁ, আৰম্ভ কৰি দিলোঁ। আৰু তাৰ পৰা মই মাৰ ভাগৰ পৰাও ষ্টাৰ্ট কৰি দিলোঁ, সেইকাৰণে মায়ে দৌৰাদৌৰিকৈ মই খাই শেষ কৰিম বুলি মায়ে নিজেও শেষ কৰি দিলে। তাতে আকৌ পাহাৰী এৰিয়াত আহি পপকৰ্ণ চুইটকৰ্ণ নোখোৱাকৈ জানো থাকিব পাৰি, মই আৰু এনেও কৰ্ণৰ বলীয়া, মাকৈনো কাৰ প্ৰিয় নহয়, সকলোৰে প্ৰিয়। তাতে আৰু এনেকুৱা বতৰ, ধুনীয়া পৰিৱেশ, আৰুনো কি লাগে। মোৰ লগত এটা পপকৰ্ণ চুইটকৰ্ণৰ বাহিৰেও আমি এইটো পোৰা মাকৈ ল'লোঁ, লৈ এটা মাকৈ চবৰে মোৰ পৰাই আৰম্ভ কৰি দিছে। মাহঁতে চব্জি কিনি আছিলে কাৰণে আমি আমাৰ মাকৈ গাড়ীতে এনজয় কৰি আছিলোঁ। প্ৰকৃতি চাওকচোন কিমান ধুনীয়া, মই ৰ'ব নোৱাৰি, মই আকৌ সেই স্পটলৈকে গুচি গ'লোঁ। তাতে যে কি কৰা নাই, একদম সৰু বাচ্চাৰ নিচিনা হৈ যায় মনটো, গ'লে ক'ৰবাত ফুৰিব হয়নে বাৰু। তাতে আৰু অকণমান দূৰ আগত আহি আমি আৰু এটা স্পটত ৰখিলোঁ, আলু বেপাৰীৰ পৰা আলু কিনি আছিলে মাহঁতে। তেতিয়া মই অকণমান ফটো ছেশ্যনকে ষ্টাৰ্ট কৰি দিলোঁ, মোৰ পিছত আজিকালি বেটাও নকল কৰিব ধৰিছে, তাৰো যে কি ফূৰ্তি। মোৰ ব্লগটো চাই যদি ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব প্লিজ, থেংক ইউ।